সর্প ওলোয়া এখন ঐতিহাসিক থান। পূজার সময় দিন দুপুরতে ওলায় সর্প। সর্পর স্পর্শ করা মানু মূর্ছা যায়। পূজার শান্তি জল দিলেহে সুস্থ হয়। আমি কবলৈ ওলাইছো নলবাৰী জেলার এখন ঐতিহাসিক থানের কথা। নাম শ্রী শ্রী বিষহরি থান। নলবাৰী চহৰৰ নিচে ওচৰৰ দীঘেলি ভক্তটোলা চুবুৰীত অবস্থিত এই ঐতিহাসিক থানখন পদুমী কুঁৱৰীৰ দিনত স্থাপন হোৱা উক্ত থানখনত প্ৰতি বছৰে অনুষ্ঠিত হৈ আহিছে শ্রী শ্রী বিষহরি পূজা। এইবেলিও 11 মাৰ্চৰ পৰা 13 মাৰ্চলৈ তিনিদিনীয়া মাংগলিক আৰু সাংস্কৃতিক অনুষ্ঠানেৰে অনুষ্ঠিত কৰিছে। আজি দ্বিতীয়টো দিন। ধৰ্মধ্বজা উত্তোলনেৰে শুভাৰম্ভ হয় দ্বিতীয়টো দিনৰ পূজাৰ কাৰ্যসূচীৰ। ইফালে দিনৰ ভাগত বলি বিধান, পুষ্পাঞ্জলি প্ৰদানৰ পিছত ভোগ গ্ৰহণ কৰিব হাজাৰ হাজাৰ ভক্তই। এই যজ্ঞ যে নলবাৰীৰ এই ঐতিহাসিক থানখনৰ শ্ৰী শ্ৰী বিষহৰি পূজাৰ আগমনৰ লগে লগে সকলো ভক্তপ্ৰাণ ৰাইজ বলি বিধানৰ বাবে মানস কৰা সামগ্ৰীসমূহ দিবলৈ উদগ্ৰীৱ হৈ থকাও পৰিলক্ষিত হয়। বলি বিধানৰ সামগ্ৰীসমূহ কেনেকৈ মা বিষহৰিৰ ওচৰত আগবঢ়াব বা মা বিষহৰিয়ে কিবা দায়িত্ব ধৰিব নেকি, ইয়াক লৈও কম্পমান হৈ থাকে ভক্তপ্ৰাণ ৰাইজ। কাৰণ অস্পৃশ্য হোৱা বলি বিধানৰ সামগ্ৰী বলি নোপোৱাৰো এক প্ৰবাদ আছে। মুঠৰ ওপৰত দিন যোৱাৰ লগে লগে ঐতিহাসিক মাহাত্ম থানখনত ৰাইজৰ বিপুল উপস্থিতি তথা সহায় সহযোগ দেখিবলৈ পোৱা গৈছে। চৰকাৰে সাহায্য নাপালেও ৰাইজৰ অনুদানেৰে থানখন অধিক উন্নয়নমুখী যাত্ৰালৈ গতি কৰিছে। অহাকালি অৰ্থাৎ সোমবাৰে শ্ৰী শ্ৰী বিষহৰি পূজাৰ অন্তিম তথা শেষ দিন। অন্তিম দিনৰ পূজাৰ কাৰ্যসূচীৰ সফল সমাপ্তিৰ অন্তত সন্ধিয়া মঞ্চস্থ কৰা হ'ব পূৰ্ণাংগ নাট। নাম দেউতা। পৰীক্ষিত ঢালুৰ ৰচনা আৰু প্ৰণৱ বুজৰ বৰুৱাৰ পৰিচালনাত দেউতাত অভিনয় কৰিব স্থানীয় শিল্পীসকলে। উল্লেখযোগ্য যে বছৰে থানখনৰ শ্ৰী শ্ৰী বিষহৰি পূজাত স্থানীয় শিল্পীসকলৰ একক প্ৰচেষ্টাত মঞ্চস্থ হৈ আহিছে পূৰ্ণাংগ নাট। পূজাৰ সকলো কাৰ্যসূচীতে ৰাইজৰ উপস্থিতি তথা সহায় সহযোগ উদ্যোক্তাসকলে কামনা কৰিছে। নলবাৰীৰ পৰা ভৱেশ কুমাৰ দাসৰ ৰিপৰ্ট DA365। আমাৰ বিষহৰি থান ঐতিহ্যমণ্ডিত পদুমী কুঁৱৰীৰ ইয়াত আহি আশ্ৰয় লৈছিল। সেই পদুমী কুঁৱৰীৰ জৰিয়তে এই থানখন হৈছিল। তেওঁ এই পুখুৰী পদুম পুখুৰীত তেওঁ বনাই থৈ গৈছে আৰু আমাৰ তেতিয়াৰ পৰা ইয়াৰ মাহাত্য দিনে দিনে বাঢ়ি আহি আছে। মানুহে বহুত কল্পনা কৰি ইয়াত আহি সেৱা সন্মান কৰে। তেওঁলোকৰ সেই কল্পনাবিলাক বাস্তৱায়িত হয় আৰু সেইকাৰণে এই মাহাত্য এওঁৰ চলি আছে। আমি নিজেই আজি 30-40 বছৰ ধৰি লাগি আছোঁ ইয়াত। যিবিলাক মানুহৰ কিছুমান মানুহৰ সতি সন্ততি নাথাকে, তেওঁলোকো আহি ইয়াত আশ্ৰয় মাৰ আশীৰ্বাদ লয় আৰু সেই আশীৰ্বাদৰ ফলত তেওঁলোকৰ ল'ৰা ছোৱালী হয়।